পৰা হাৱা আহি থাকে নেকি গাইস আজি আমি বেলেগ চিষ্টেম আজি চাবলৈ যাম কি চাব যাম মানে কি আজি মানে চাপাত বাগান চাব যাম চাপাত বাগান মানে এফালে আছে নগাঁও চাইডে আছে নগাঁৱৰ পৰা অলপ দূৰ হয় কিন্তু চাপাত বাগান চাব যাম আমি দুজন ই বিহু মাৰিব যাব এই আমি নগাঁও দূৰ रहना चाहिए সেইখিনিৰ পৰা মানে ভাগ হৈ যাম আৰু এতিয়া ঘৰত আমি ঘৰ ফালে যাইছোঁ যাই পেলাই আৰু ধুনীয়াকৈ এতিয়া ঘৰৰ কাপোৰ চাপোৰ পিন্ধি কৰি ধুনীয়াকৈ এতিয়া আমি যাম মই যাম ইফালে অলপ দূৰে আছে সি কিন্তু নগাঁও ইফালে যাবগৈ আমি এতিয়া ঘৰত গৈ আছোঁ ঘৰৰ পৰা কাপোৰ চাপোৰ পিন্ধি লৈ কৰি এতিয়া যামগৈ আমি বলকচোন তাত গৈ চাম চাপাত বাগান চাম আৰু চাপাতবিলাক কেনেকুৱা কৰে মানে ঠাইত কি কৰে অলপ ঘূৰি আৰু আমি চাপাতৰ ফেক্টৰীটো চাম কিমান ডাঙৰ ফেক্টৰীটো আৰু কি কৰে অলপ দেখাব খুজিম আৰু না নোৱাৰোঁ গৈতো চাওঁ বলকচোন যাওঁ একেবাৰে চাপাতবিলাক তুলিহে একদম ভাড়া কৰি চামগৈ বলক যাওঁগৈ আমি আহি পালোঁ এতিয়া গৈ আছোঁ গাড়ীত একদম যাই পালে দেখাম একদম চাম আমি চাপাত বাগানকেইটা আগত দেখা পাইছে বোলা একদম আমি গৈ আছোঁ গাড়ী অকলে মই অকলে গৈ আছোঁ এতিয়া একদম গাড়ীটো পূৰা চলি আছে একদম বলকচোন তাত যাই লওঁ আগত তাৰপিছত চাপাত বাগানটো চাম অলপ কি কৰে তাত অলপ চাম ফেক্টৰীটো দেখা পাম বলকচোন যাওঁ একদম গৈ আছোঁ আমি এতিয়া গৈ আছোঁ চাপাত চামগৈ কিমান চাপাত আছে বলকচোন চামগৈ ভাই চাপাত ইমান সৰহকৈ চাপাত আছে জলদি সোমাই আছে এটা বস্তা কম থ'ব আৰু এইটো চাওকচোন এইটো চাপাতটো হয় একদম কি ক'ব কোৱালিটি মজা চাপাতটো একদম মানে কি ক'ব চাপাতটো চাওক না কেনেকুৱা বেষ্ট চাপাত এইটোৱে আৰু ফেক্টৰীত আমি চাহ খাওঁ একদম চাহ পানী খাই দিওঁ আৰু চাহ পানী আপোনালোকে খায়েই হ'বলা এয়া চাহ আৰু এইটোৱে চাহ বনাই চাপাত বনাই এইটোৱে খাওঁ ধুনীয়াকৈ আমি এইটো এটা হ'ল দুটা হ'ল এইটো হ'ব আৰু এতিয়া বৰ্তমান অলপ আছে হ'বগৈ অলপ চলপ আছে আৰু দাদাটো সোমাই আছে সোমাব আৰু সোমাব ধুনীয়াকৈ হৈ গ'ল বৰ্তমান এতিয়া দুটা বস্তা হৈ গ'ল হ'ল আৰু অলপ আছে খাৰিব ধুনীয়াকৈ এতিয়া বৰ্তমান খাৰি কৰি সোমাব আৰু বেলেগত যাম আমি এটা বস্তা হৈ গ'ল বৰ্তমান এটা বস্তা আৰু এইটো আছে দুটা বস্তা হৈ গ'ল আৰু এইটো অলপ হ'ব আৰু সোমাই দিম খুজি আমি এতিয়া আৰু বেলেগ জেগাত যাম দুটাটো হৈ গ'ল আৰু কি ক'ব বলক অলপ বেলেগলৈ যাওঁ হ'ব আৰু পিছত বলকচোন আৰু বেলেগ আমি চাওঁগৈ ফাইনেলি দাদাহঁতে চাপাতকেইটা উঠা পাতিছে মই গাড়ীতে আছোঁ বৰ্তমান এতিয়া
Iya, nada itu sapat mengalisi. Cinta, bolok sayang gue. Kena. Ek, dua, tiga sih. Itu kalau benar saja. Sapat ya tradisi. Ini aku. ওই কাটালে আন রে কি করে ওই কাটালে কা Ketika Mika di besu Mika udah kata tuh kata Lalu besu ame dunia tinggal dunia ke situ एक दिल चिंता अलग से दुनिया के मोर्चा के ऐसे छुपा সেম একে পুলে একে নাকি আর কারণ আরে ভাজ দাও কিছুমান আছে আৰু আহ কোথায় ওদিকে যা তো তোরা ওদিকে যা ওদিকে বড় ধর তুই ধর না পারবা ধর মানে মোকে মরিতে খুঁজেছি মরি যা এটা 23 19 20 তিনটা তিনটা 19 20 এইটো আপোনাৰ নিজৰ না প্ৰথম দিছে আগত দিছে আকৌ এটা জায়গা আহি পালো আহি পেলাই ইয়াত চাহপাত কেইটা সোমাইছো সোমাই কৰি এতিয়া ডাইৰেক্ট আমি ফেক্টৰী যাম ফেক্টৰী লগ পাম ধুনীয়াকৈ চাম ফেক্টৰী কেইটা কি কৰে কেনেকুৱা কৰে বলক আমি এতিয়া ফেক্টৰী যাম আৰু নেদেখাওঁ আৰু এতিয়া ফেক্টৰী যাওঁ বলক আমি ফেক্টৰী ভিডিঅ' ন দেব ন আমি বলে ওই নাম রে সাইড ইয়াত ওজন কৰে একদম জুখে আৰু কেজি হৈছে ইয়াত বৰ্তমান
হৈ গ'ল Finally. ইয়াত কি কৰে নাজানো বৰ্তমান এইখিনি কেনেকুৱা টাইপ কি হয় বৰ্তমান গম নাপাওঁ একদম মজাকে এফালে মেচিন চলি আছে চাহপাতৰ কিবা কৰে নেকি মই এটা ইমান নাজানো আৰু ওপৰত এফালে চাওঁ এইফালে কিবা কেইটা বহুত মজা ইমান ঠাণ্ডা চাহপাতকেইটা মানে কি ক'ব একদম মানে হেঁপাহ পলাই ঠাণ্ডা একদম কি ক'ব এইফালে ওপৰৰ ফালে এচি চলি আছে আৰু ইয়াত চাহপাতকেইটা একদম ফ্ৰিজৰ নিচিনা ঠাণ্ডা তলৰ পৰা হাৱা আহি থাকে নেকি গম নাপাওঁ বেয়া ফ্ৰিজৰ নিচিনা ঠাণ্ডা আৰু এইফালে গাড়ী আছে তাৰপিছত আৰু এইফালে ঠাণ্ডা আৰু বস্তুটো এইকেইটা মানে বস্তু এইকেইটা চাহপাতকেইটা কিবা হৈ গ'লে কিবা কৰে নেকি গম নাপাওঁ তাৰপিছত আৰু এইকেইটা এই পূৰা চাহপাত আছে এইফালে ইয়াত আছে কিবা আৰু ওপৰফালে আৰু এইটো কাটা একদম ইয়াৰ পৰা কিবা চাহপাত উঠাই দিলে একদম যায়গৈ একদম ধুনীয়াকৈ ৰাউণ্ডকৈ ওপৰত যাম ব'ল ওপৰত যাম অঁ ফাটা কিবা কৰিম ন আমি ওপৰত চাম কিমান ডাঙৰ মেচিন আৰু এইফালে পূৰা ঠাণ্ডা আৰু একদম কি ক'ব এইটো দিয়ে চাহপাত খাওঁ আমি চাহপাত তাৰপিছত আমাৰ গাড়ীটো ইয়াত আহিছে তাৰপিছত এয়া বস্তুটো আহি পেলাই চাওঁ গাড়ী আহি আছে ইমান ডাঙৰ কিবা প্লেচটো চাওকচোন কিমান ডাঙৰ হেঁপাহ পলাই যি ডাঙৰ চাহপাতৰ ফেক্টৰী একদম ৰখক অলপ টাইম ৱেইট কৰক মই আৰু দেখাই আছোঁ মই চাহপাত নমাই কৰি পেলাই তাৰপিছত আৰু দেখাই আছোঁ ৰখক ফাইনেলি আমি এতিয়া ওপৰত যাম ফেক্টৰীৰ ওপৰত পূৰাকৈ কি দেখা পাওঁ চাওঁ দেখা পাওঁ ইফালে একদম চাহপাত আছে একদম ওপৰত একদম বেষ্ট একদম প্লেচটো পূৰা মজা আছে এইফালে পূৰা চাহপাত আছে একদম আৰু ইয়াত পূৰা বতাহ একদম মানে ঠাণ্ডা বতাহ পূৰা আহিছে এইফালে আকৌ এইফালে পূৰা ডাঙৰ মেচিন পূৰা বতাহ আহে এইকেইটা পূৰা বেয়া হাৱা টানি ইফালে একদম ইফালৰ পৰা কিবা কিবি মানে একদম সোমাই যাব পাৰে ৰিক্স নাহে সেইকাৰণে নাযাওঁ আৰু এইফালে এইটোৱে আৰু টেষ্টটো ধুনীয়াকৈ একদম মজাকৈ চাহপাত ইয়াৰ পৰাই মানে আৱিষ্কাৰ খাই আমি আকৌ চাহ খাওঁ আৰু এইকেইটা মানে পূৰা একদম বতাহ কিন্তু মেচিনৰ আৱাজটো শুনাই পাইছে আপোনালোকে পূৰা ডাঙৰ আছে তলতো ডাঙৰ আছে আৰু ইফালো আছে প্লেচটো ধুনীয়া একদম বেষ্ট প্লেচটো মানে কি ক'ব আৰু প্লেচবিলাক ধুনীয়াই আছে আৰু ইফালে পূৰা দাদাহঁতে পূৰা মানে কি কিবা কৰি আছে চাহপাত মিলাই আছে সমান কৰি আছে আৰু একদম চাহপাতকেইটা আৰু মজা বেষ্ট চাহপাতকেইটা একদম
প্লেচটো মজা আছে একদম আমি ইয়াৰ পৰা বতাহ কিমান বতাহ লাগে ইয়াত আহিলে গম পাব একদম হেভি টাইপ আৰু বস্তুটো এইফালে পূৰা মানে কি যে আছে এইফালে পূৰা প্লেচ এটা গোটাই চাপাত বৰ্তমান আছে সিফালেও চাপাত একদম বেষ্ট একদম আৰু একদম ধুনীয়া আৰু কিবা যে চাউলৰে যে বস্তু শুকাই থৈছে এনেকুৱা টাইপ ধুনীয়াকৈ থৈছে একদম দেখাই পাইছে বোলে এনেকুৱা পূৰা আমি আহিছোঁ ন তিনিজন আহিছোঁ আৰু একদম মানে তিনিজন আহিছোঁ এইটো এটা আছে তিনিজন আছে তাৰপিছত আৰু আছে কোনোবা তলত আছে লাইটৰ ফালে যাই চাওঁ বলকচোন এপাক একদম পূৰা মানে সমান কৰি থৈছে আৰু পূৰা ধুনীয়া জেগাটো একদম মানে লাইটৰ চাইটৰ পূৰা আৰু একদম চিকিউৰিটি বেয়া আছে আৰু কি হ'ব তলত তাৰপিছত আহি আৰু এইফালে মেচিন আছে আৰু এইটো চাপাতৰ কিবা কিবি কৰে নেকি মেচিন টাইপ আছে একদম নাজানে কিবা কিবি একদম মেচিনৰ একদম হাৱা পিছত কিবা কিবি হ'ব তাৰপিছত আমাকে দোষ দিব যোৱাই ভাল একদম মানে চাপাতটো আৰু কি ক'ব একদম ফ্ৰিজৰ নিচিনা ঠাণ্ডা আপোনালোকে বিশ্বাস কৰিব নে নকৰিব ফ্ৰিজৰ নিচিনা একদম ঠাণ্ডা মানে চাপাতকেইটা আৰু বেষ্ট আছে আৰু চাপাতকেইটা বৰ্তমান এইটো দি আমি চাহ তাহ খাওঁ একদম ধুনীয়া আৰু একদম বেষ্ট আৰু বস্তুটো আৰু কৈ লাভ নাই ইফালেও আছে বৰ্তমান একদম ফেক্টৰীটো বহুত ডাঙৰ চাপাতৰ কিবা ফেক্টৰীটো বৰ্তমান ভালে দেখিছোঁ যি দেখিছোঁ বৰ্তমান ভিডিঅ'ত মানে বেছে আৰু ক'ব গ'লে এতিয়া তলত ফেক্টৰীত অলপ ইফালে টাইপ গৈছে গৈ পেলাই অলপ কেনৰ টাইপ হ'ব আমি তললৈ অলপ যাওঁ অলপচোন অলপ তললৈ যাওঁ কি হয় এইটো বোলে এইটো দাগিটো লেকি পূৰা পেলাব বোলে একদম সমান কৰি আৰু না ইয়াৰ ওপৰ নহয় ইমানটো লেকি দাগিটো লেকি পেলাব একদম চাপাটো পূৰা মানে কি সমান এটা মিডিল কৰিব তাৰ অভাৰ বোলে নুঠায় আৰু না তাৰ অভাৰ উঠালে কিবা কিবি হ'ব নেকি আমি নামি আছো বৰ্তমান তলত একদম তলত নামিব লাগিব নামি কৰি আৰু ইফালে দাদাই ইফালে হিচাপ কৰি আছে ধুনীয়াকৈ একদম কি ক'ব কিবা কিবি শ্লিপ টিলিপ দিব দি পেলাই আৰু কিবা আমি এতিয়া পাত নমাওঁ বলকচোন পাত নমাওঁ আমি এতিয়া ওলালোঁ বৰ্তমান ইয়াৰ পৰা একদম গেটৰ পৰা ওলাই গ'লোঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ বৰ্তমান আৰু ভিডিঅ'টো ইমান দেৰি চোৱাৰ কাৰণে বহুত থেংক ইউ মানে ইমান এটা কিবা নহ'ল বৰ্তমান হৈ কিনে ভালকৈ দেখাব নাপালোঁ বৰ্তমান ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব একেবাৰে নকৰিব একেবাৰে এইটোৱে কৈছোঁ লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব একেবাৰে নকৰিব আগত ভিডিঅ'টো অলপ সম্পূৰ্ণ চাই লওক ৰাতি হৈ গ'ল বৰ্তমান বহুত ৰাতি হৈ গ'ল মানুহটোৱে মোক দেখা নাপায় বৰ্তমান হেল্ল' বাই বাই টাটা ইমান দেৰি চোৱাৰ কাৰণে থেংক ইউ বহুত থেংক ইউ